ওয়েলকাম ব্যাক টু স্প্রিন্ট আইডিয়াস। আজি আমাৰ বিজনেস ষ্টাডিজৰ লেছন ফাইভ অৰ্গেনাইজিং বা সংগঠনকৰণটো ডিছকাছ কৰিবলৈ গৈ আছোঁ। আজি এই ভিডিঅ'টোত চাম যে সংগঠনকৰণ বা অৰ্গেনাইজিং মানে কি আৰু অৰ্গেনাইজিং প্ৰক্ৰিয়াত জড়িত পদক্ষেপসমূহ কি কি। বহুতো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। গতিকে প্ৰথম, অৰ্গেনাইজিং বা সংগঠনকৰণ মানে কি? আজি 14 নৱেম্বৰ শিশু দিৱস, তোমালোকে তোমালোকৰ বিদ্যালয়ত শিশু দিৱস অৰ্গেনাইজ বা উদযাপন কৰিবলৈ গৈ আছা, তোমালোকে কি কৰিব লাগিব? যে তোমালোকৰ বিভিন্ন ধৰণৰ যিবোৰ সম্পদ বা প্ৰয়োজনীয় বস্তু, যেনে টকা পইচা, ষ্টেজ পেণ্ডেল সজাবলৈ বিভিন্ন সামগ্ৰী, আৰু উদযাপন কৰিবলৈ বিভিন্ন কাম কৰিবলৈ ব্যক্তিৰ প্ৰয়োজন হ'ব। এই টকা পইচা, বিভিন্ন সামগ্ৰী, ব্যক্তিক একেলগ কৰি নিৰ্দিষ্ট কামসমূহ ভগাই দি কামসমূহ সম্পাদন কৰিলেহে আমাৰ চিলড্ৰেন ডে'টো উদযাপন হ'ব। ঠিক তেনেদৰে এটা প্ৰতিষ্ঠানত বা সংগঠনতো পৰিকল্পনা কৰাৰ পিছত পৰিকল্পনা মতে লক্ষ্যত উপনীত হ'বলৈ সংগঠনকৰণ কৰাৰ প্ৰয়োজন হয়। সংগঠনকৰণ বা অৰ্গেনাইজিং কৰিবলৈ হ'লে আমি বিভিন্ন ধৰণৰ সম্পদসমূহ একলগ কৰি কি কি কাম আছে সেইবোৰ চিনাক্ত কৰি কামবোৰ কৰিব পৰাকৈ সৰু সৰু ভাগত ভাগ কৰি কাম কৰাৰ কাৰণে কোনো ব্যক্তিক দায়িত্ব দিব লাগিব। আৰু তেওঁৰ কামসমূহ কেনেকুৱা হ'ল বা কি কাম কৰিব তাৰ কাৰণে এটা কৰ্তৃত্বৰ সম্পৰ্ক স্থাপন কৰিব লাগিব, যে তেওঁ কাৰ পৰা আদেশ পাব, কাৰ তাত ৰিপৰ্ট প্ৰদান কৰিব। গতিকে এইখিনি হ'ল অৰ্গেনাইজিং, যে সংগঠনকৰণ মানে হৈছে সেইটো প্ৰক্ৰিয়া যাৰ জৰিয়তে বিভিন্ন বিত্ত, মানৱ বা অইন কায়িক সম্পদসমূহ একলগ কৰা হয় আৰু কি কাম কৰা হ'ব আৰু কোনে কাৰ পৰা আদেশ নিৰ্দেশ পাব সেইখিনি নিৰ্দিষ্ট কৰা হয় যাতে প্ৰতিষ্ঠানটো ইয়াৰ লক্ষ্যত উপনীত হ'ব পাৰে। গতিকে যদি সহজকৈ কোৱা, বিভিন্ন সম্পদসমূহৰ এৰেঞ্জমেণ্ট বা যোগাৰ কৰা আৰু কি কি কাম হ'ব তাক চিনাক্ত কৰা আৰু কোনে কাৰ পৰা আদেশ পাব সেইবোৰ নিৰ্দিষ্ট কৰাই হৈছে সংগঠনকৰণ। থিঅ' হেইমেনে কৈছিল যে প্ৰতিষ্ঠানৰ কাম কাজৰ সংজ্ঞাবদ্ধকৰণ আৰু বিভাজনকৰণ আৰু সেইবিলাকৰ মাজত কৰ্তৃত্ব সম্পৰ্ক স্থাপন কৰাৰ প্ৰক্ৰিয়া। তাৰমানে থিঅ' হেইমেনে কি কৈছে, যে সংগঠনত কি কি কাম আছে সেইবোৰ চিনাক্ত কৰা, সংজ্ঞাবদ্ধন কৰা, সংজ্ঞাবদ্ধকৰণ কৰা আৰু বিভাজন কৰা আৰু এই কামসমূহৰ মাজত কৰ্তৃত্বৰ সম্পৰ্ক স্থাপন কৰাৰ প্ৰক্ৰিয়াই হৈছে সংগঠনকৰণ। সঁচ কথাত, পৰিকল্পনাত লক্ষ্য এটা নিৰ্দিষ্ট কৰা হয় আৰু সেই লক্ষ্যত উপনীত হ'বলৈ কি কি কাম কৰিব লাগিব তাক নিৰ্ধাৰণ কৰা হয়। এতিয়া এই পৰিকল্পনা মতে কামখিনি কৰিবলৈ কি কি সম্পদ লাগিব সেইবোৰ যোগাৰ কৰি কি কি কাম কৰিব লাগিব সেইবোৰ চিনাক্ত কৰি কাম কাজসমূহক সৰু সৰু ভাগত ভগাই কিছুমান বিভাগ বনাই ব্যক্তিসমূহক দায়িত্ব প্ৰদান কৰাই হৈছে সংগঠনকৰণ। এতিয়া সংগঠনকৰণ কৰিবলৈ হ'লে আমি আচলতে কি কি কাৰ্য কৰিব লাগিব, অৰ্থাৎ আমাৰ দ্বিতীয় প্ৰশ্ন, ষ্টেপছ ইন দ্য প্ৰচেছ অফ অৰ্গেনাইজিং, সংগঠনকৰণ প্ৰক্ৰিয়াত কি কি পদক্ষেপ জড়িত হৈ থাকে। চোৱা, প্ৰথম পদক্ষেপ হ'ল আইডেণ্টিফিকেশ্যন এণ্ড ডিভিজন অফ ৱৰ্ক, কামৰ চিনাক্তকৰণ আৰু বিভাজনকৰণ। সংগঠনকৰণৰ প্ৰথম পদক্ষেপত পৰিকল্পনা মতে কি কি কাম কৰিব লাগিব সেই কামসমূহ চিনাক্ত কৰিব লাগে আৰু কামসমূহক মেনেজ কৰিব পৰাকৈ বা কৰিব পৰাকৈ সৰু সৰু ভাগত বগাব লাগে, যাতে কামসমূহ স্পষ্ট হয় আৰু কামৰ বোজা কমি যায়, কামৰ মাজত কোনো ভেমেজালি নহয়। উদাহৰণস্বৰূপে চিলড্ৰেন ডে অবজাৰ্ভেশ্যন কৰিবলৈ গৈ আছোঁ, আমি প্লেনিং কৰিছোঁ এইবাৰ ভালদৰে চিলড্ৰেন ডে অবজাৰ্ভেশ্যন কৰিম। গতিকে প্ৰথম অৰ্গেনাইজিং কৰিবলৈ হ'লে আমাৰ নিৰ্ধাৰণ কৰিব লাগিব যে কি কি কাম হ'ব। উদাহৰণস্বৰূপে ষ্টেজ বনাব লাগিব, পেণ্ডেল আঁৰিব লাগিব, খোৱা খাদ্যৰ ব্যৱস্থা কৰিব লাগিব। এতিয়া এই কামসমূহক আমি কি কৰিম, সৰু সৰু ভাগত ভগাম। উদাহৰণস্বৰূপে খোৱা খাদ্য ৰেডি কৰিবলৈ বিভিন্ন ধৰণৰ খোৱা খাদ্যৰ বস্তু আনিব লাগিব, কোনোবাই ৰান্ধিব লাগিব, তাৰপিছত বিতৰণ কৰিব লাগিব। এনেদৰে প্ৰথমত আমি কামসমূহ চিনাক্ত কৰিম আৰু ভগাম। সংগঠনকৰণ প্ৰক্ৰিয়াৰ দ্বিতীয় পদক্ষেপ হ'ল বিভাগীয়কৰণ বা ডিপাৰ্টমেণ্টেলাইজেশ্যন।
এই পদক্ষেপত আগতে মেনেজ কৰিব পৰাকৈ সৰু সৰু ভাগত ভাগ কৰা কামবোৰৰ একে ধৰণৰ বা একে প্ৰকৃতিৰ যিবোৰ কাম আছে সেইবোৰ একলগ কৰা হয়। আৰু এই একে ধৰণৰ একে প্ৰকৃতিৰ কামবোৰক একলগ কৰা বা এটা বিভাগৰ অধীনত অনাকেই বিভাগীয়কৰণ বুলি কোৱা হয়। উদাহৰণস্বৰূপে যে এই চিলড্ৰেন ডে অবজাৰ্ভেশ্যন কৰোঁতে যিবোৰ খোৱা খাদ্যৰ লগত যিমান কাম আছিল, যে বিভিন্ন চাউল বা বিভিন্ন খোৱা বস্তু আনিব লাগিব, ৰান্ধিব লাগিব, এইবোৰৰ কাৰণে ৰন্ধা বঢ়াৰ কাৰণে এটা ডিপাৰ্টমেণ্ট বনাই দিয়ে। ষ্টেজ আৰু পেণ্ডেলৰ কাম কাজবোৰ যিমান কাম কাজ আছে একলগ কৰি এটা ষ্টেজৰ কাৰণে এটা ডিপাৰ্টমেণ্ট বনাই দিলা। যদি প্ৰতিষ্ঠানৰ ক্ষেত্ৰত লোৱা, প্ৰডাকশ্যনৰ লগত জড়িত যিমান কাম কাজ আছে সেইবোৰ কাম কাজ লৈ প্ৰডাকশ্যন ডিপাৰ্টমেণ্ট বনোৱা হয়। তেনেদরে সেলসর লগত জড়িত যিমান কাম কাজ আছে, এডভার্টাইজিং, প্রমোশন ইত্যাদি সকলকে একলগ করে সেলস ডিপার্টমেন্ট বনাই দিয়া হয়। আর ডিপার্টমেন্টেলাইজেশন বা বিভাগীয়করণ করতে কিছু নির্ণায়ক লওয়া হয়, যে অঞ্চল অনুসরি সাউথ ইস্ট ওয়েস্ট ডিপার্টমেন্ট বা প্রোডাক্ট অনুসরি হব পারে। ধরে লওয়া এটা সংগঠনে এটাতকে অধিক প্রোডাক্টর ব্যবহার করে, উদাহরণস্বরূপে কাপোৰৰ ব্যৱসায়ী কৰে বা চেণ্ডেলৰ ব্যৱসায়ীও কৰে। গতিকে কাপোৰৰ লগত জড়িত যিমান কাম কাজ আছে সেইটো লৈ কাপোৰৰ এটা ডিপাৰ্টমেণ্ট বনাই দিলে, চেণ্ডেল প্ৰডাকশ্যন বা বিক্ৰীৰ লগত জড়িত যিমান কাম কাজ আছে তাৰ কাৰণে চেণ্ডেলৰ এটা ডিপাৰ্টমেণ্ট বনাই দিলে। সংগঠনকৰণ প্ৰক্ৰিয়াৰ তৃতীয় পদক্ষেপ হ'ল এছাইনমেণ্ট অফ ডিউটিজ, যে কৰ্তব্য আৰোপ কৰা। বিভাগসমূহ বনোৱাৰ পিছত এই পদক্ষেপত প্ৰতিটো বিভাগৰ কাম কাজসমূহ সুচাৰুৰূপে চলাই লৈ যাবলৈ একোজনকে ব্যক্তিক নিয়োগ কৰা হয়। ব্যক্তিজনৰ হাতত সেই বিভাগটো পৰিচালনা কৰাৰ কাৰণে দায়িত্ব থাকে। উদাহৰণস্বৰূপে চেলছ ডিপাৰ্টমেণ্টক হেণ্ডেল কৰাৰ কাৰণে চেলছ মেনেজাৰ এজন দিয়া হ'ল। প্ৰডাকশ্যন ডিপাৰ্টমেণ্টৰ কাম কাজ হেণ্ডেল কৰাৰ কাৰণে এজন ব্যক্তিক প্ৰডাকশ্যন মেনেজাৰ হিচাপে নিয়োগ কৰা হ'ল। আৰু যেতিয়া এই নিৰ্দিষ্ট ব্যক্তি এজনক কোনো এটা বিভাগৰ দায়িত্ব দিয়া হ'ব, তেতিয়া ব্যক্তিজনৰ যোগ্যতা, অভিজ্ঞতা, অৰ্হতাৰ লগত ডিপাৰ্টমেণ্টৰ কাম কাজটোৰ মিল থকা উচিত। উদাহৰণস্বৰূপে এটা ব্যৱসায়ত ফাইনেন্স ডিপাৰ্টমেণ্টৰ দায়িত্ব দিবলৈ ফাইনেন্সৰ ক্ষেত্ৰত জনা শুনা অৰ্হতা থকা ব্যক্তিকহে নিয়োগ কৰা উচিত। ইয়াৰ পৰৱৰ্তী পদক্ষেপ হ'ল ইষ্টেব্লিছিং ৰিপৰ্টিং ৰিলেশ্যনশ্বিপ, যে কৰ্তৃত্বৰ সম্পৰ্ক স্থাপন। ব্যক্তিবোৰক কামত নিযুক্ত কৰাৰ পিছত এই পদক্ষেপত ব্যক্তিবোৰে কাৰ পৰা আদেশ লাভ কৰিব আৰু কাৰ তাত কামৰ কাৰণে জবাবদিহি হ'ব তাক নিৰ্ধাৰণ কৰিব লাগে। যে ডিপাৰ্টমেণ্টৰ ব্যক্তিবোৰে কাম কৰিবলৈ কাৰ পৰা আদেশ পাব আৰু তেওঁৰ ৰিপৰ্টখিনি কাৰ তাত জনাব, এইখিনি নিৰ্দিষ্ট কৰা হয় এই পদক্ষেপত। আৰু এইদৰে কোনে কাৰ পৰা আদেশ পাব, কাৰ তাত জবাবদিহি হ'ব লাগিব, এইটো নিৰ্ধাৰণ কৰাৰ ফলত সংগঠনত এটা কৰ্তৃত্বৰ শিকলিৰ সৃষ্টি হয় আৰু বিভিন্ন বিভাগৰ মাজত সমন্বয় আনাত সহায় কৰে। উদাহৰণস্বৰূপে প্ৰডাকশ্যন মেনেজাৰজন কাৰ পৰা আদেশ পাব, তেওঁৰ প্ৰডাকশ্যনৰ কাম কাজ কাৰ তাত ৰিপৰ্ট কৰিব, এইখিনি নিৰ্ধাৰণ কৰি দিব লাগে। গতিকে ভিডিঅ'টোৰ পৰা তোমালোকে নোটছো লৈ ল'ব পাৰা, তোমালোকৰ ক্লাছমেটৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। পৰৱৰ্তী ভিডিঅ'ত আমি সংগঠনকৰণৰ প্ৰয়োজনীয়তা ডিছকাছ কৰিম।